বন্ধুসকল, মই আজি সাধাৰণ জ্ঞানৰ 5টা প্ৰশ্ন লৈ আনিছোঁ আপোনালোকৰ বাবে। চাওকচোন আপোনালোকে উত্তৰ দিব পাৰে নোৱাৰে। আপুনি 10 ছেকেণ্ডৰ ভিতৰত প্ৰশ্নটো উত্তৰ দিব লাগিব। যদি নোৱাৰে মই কৈ দিম। আৰু মই এই ভিডিঅ'টো শেষৰ ফালে আপোনালোকক এটা প্ৰশ্ন সুধিম, আৰু আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ কমেণ্ট বক্সত লিখিব লাগিব। ঠিক আছে বন্ধুসকল, এতিয়া ভিডিঅ'টো চাওঁ আহক। বন্ধুসকল, 1 নম্বৰ প্ৰশ্ন আপোনালোকৰ বাবে। মানুহৰ দেহৰ কোনটো অংগ জন্মৰ পৰা বৃদ্ধ অৱস্থালৈকৈ বাঢ়ি থাকে? আৰু সেই অংগটো হৈছে নাক আৰু কাণ। হয় বন্ধুসকল, নাক আৰু কাণ জন্মৰ পৰা বৃদ্ধ অৱস্থালৈকে বাঢ়ি থাকে। বন্ধুসকল, 2 নম্বৰ প্ৰশ্ন আপোনালোকৰ বাবে। এজন মানুহে চিঞৰিলে তেওঁ চিঞৰটো কিমান দূৰলৈ শুনি পায়? বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ হৈছে 180 মিটাৰ। বন্ধুসকল, 3 নম্বৰ প্ৰশ্ন আপোনালোকৰ বাবে। মানুহ জন্ম হোৱাৰ কিমান দিনৰ পিছত হাঁহিবলৈ শিকে? বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ হৈছে জন্ম হোৱা 1 মাহৰ পিছত। আৰু আপোনালোকক জনাই থওঁ যে এটা শিশুৱে দিনত প্ৰায় 300 বাৰলৈকে হাঁহে। 4 নম্বৰ প্ৰশ্ন আপোনালোকৰ বাবে। মানুহৰ শৰীৰৰ কোনটো অংগ আটাইতকৈ ষ্ট্ৰং মাছুলেৰে গঠিত, অৰ্থাৎ পেশীৰে গঠিত? বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ হৈছে জিভা। বন্ধুসকল, 5 নম্বৰ প্ৰশ্ন অৰ্থাৎ অন্তিম প্ৰশ্ন আপোনালোকৰ বাবে। এগৰাকী মহিলাই তেওঁ জীৱনকালত কিমানবাৰ সন্তান জন্ম দিব পাৰে? বন্ধুসকল, এই প্ৰশ্নটোৰ উত্তৰ হৈছে 40 বাৰ। বন্ধুসকল, এগৰাকী মহিলাই 13 বছৰ বয়সৰ পৰা 51 বছৰ বয়সলৈকে 400 বাৰ প্ৰেগনেণ্ট হ'ব পাৰে, কিন্তু এটা প্ৰেগনেঞ্চি সম্পূৰ্ণ হ'বলৈ 9 মাহ সময় লাগে। সেইকাৰণে এজনী মহিলাই তেওঁ গোটেই জীৱনটোত 40 বাৰ সন্তান জন্ম দিব পাৰে। এতিয়া আপোনালোকৰ বাবে এটা বিশেষ প্ৰশ্ন মোৰ ফালৰ পৰা। প্ৰশ্নটো হৈছে কুতুব মিনাৰৰ উচ্চতা কিমান? এনচাৰটো তলত কমেণ্ট কৰিব। বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট কৰিব। লগতে এই চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্রাইব কৰি লওক। ধন্যবাদ।